তুমি চিন্তা নকৰিবা, মই আছো। মই তোমাৰ ল'ৰাও ছোৱালীও। সেই কুত্তাকেইটাৰ মই জিনা হাৰাম কৰি দিম। জীৱনত আগুৱাই যাবলৈ হ'লে কিছুমান কথা এভইড কৰিবই লাগিব। সেইবাবেই মই সকলোবোৰ এৰি থৈ ওলাই আহিছোঁ। এতিয়া তুমি জীৱনত আগুৱাবলৈ গৈ যদি বাৰে বাৰে পিছলৈ ঘূৰি চোৱা, তেনেহ'লে দেখোন তুমি উজুতি খাবা। খবৰটো শুনাৰে পৰা আমি কেনেকৈ দিন কটাইছোঁ তাক মই তোমাক বুজাই ক'ব নোৱাৰিম। কি কৰিব, ভাগ্য কেতিয়াবা মানুহক বৰ বেয়াকৈ ষ্ট্ৰাইক কৰে। তোৰ দেউতাৰ লকআপত আছে। মইতো তেওঁক লকআপত থাকিবলৈ বাধ্য কৰোৱা নাই। কি, তেওঁ তোৰ দেউতাৰ নহয়? ঐ, মই গোটেই কথাখিনি উকিলজনক ভালকৈ বুজাই দিছোঁ। তেওঁ আমাক সহায় কৰিম বুলি কথাও দিছে। দেউতা নিৰ্দোষী বুলি প্ৰমাণ কৰিব পাৰিবতো? তেওঁ খুব ভাল উকিল বুলি নাম আছে। মাত্ৰ কি দেউতা, মুঠতে দেউতা মুক্ত হ'বই লাগিব। কিন্তু ডাঙৰ কথা হ'ল, বহুত টকা লাগে বুলি কৈছে। টকা? কিমান টকা? ফাইনেলকৈ একো কোৱা নাই, কিন্তু লাখৰ ওপৰত যে খৰচ হ'ব মই বুজি পাইছোঁ। প্ৰথমতে কথাখিনি পাতি চাওঁচোন, মই বাৰু যিমান পাৰোঁ হেল্প কৰিম। যেনেকেই নহওক টকাৰ যোগাৰটো কৰিবই লাগিব। অঁ, আৰু এটা কথা, মায়ে দেউতাক লগ কৰিবলৈ আহিম বুলি কৈছিল, তুমি লৈ আহাগৈ। অঁ, তেওঁ নালাগে, মই যাওঁ। মই আহিছোঁ। হেৰি কৰোঁ, ময়ো যাওঁ, মানুহকেইজনমানক লগ কৰোঁ, কিবা টকা চকা যোগাৰ কৰিব পাৰোঁ নেকি চাওঁ। হেৰি নহয়, দেউতাকে যে জেললৈ নিম বুলি কৈছিল ন, উকিলে জামিনত উলিওৱাৰ কথা একো কোৱা নাই? নাই, সদ্যহতে একোৱে কোৱা নাই। ঠিক আছে ৰবা। আপোনালোকক অশেষ ধন্যবাদ। আহোঁ। বেয়া চেয়া নাপাব? নাই নাই, বেয়া আকৌ কিয় পাম, মই জানো কম সকাহ পাইছোঁ। ব'লা, তোমাক মই থৈ আহোঁগৈ, আমি থানাৰ পৰাও আহিম। ব'ল, আহোঁ। আহক। মামা, মই অলপ আচৰিত হৈছোঁ, পাপাই যে তেওঁক হেল্প কৰিম বুলি ক'লে। তেওঁক সহায় কৰাত দেউতাৰো কিবা স্বাৰ্থ আছে যদি মই নাজানো, কিন্তু সহায় কৰাটো আমাৰ কৰ্তব্য। এনেকুৱাটো কেতিয়াও নহয় জানা। কিবা হ'ল? অ', প্ৰকাশদা আহিল দেখোন। অ' প্ৰকাশদা, তুমিও আহিলা। বায়ে তোমাক অথনিৰ পৰা ফোন কৰি পোৱা নাছিলে। মই গম পোৱা নাছিলোঁ, মোৰ মানে ফোনটো ছুইচ অফ হৈ আছিল। ক'ত গৈছিলা তুমি? থানালৈ গৈছিলো। আংকেলক লগ কৰিবলৈ দিছেনে? দিছে। কোন কোন আছে থানাত? সকলো আছে, মোক মাক নিবলৈ পঠাইছে। ঘৰত কোনো নাই নেকি? নাই। ব'লা, মোৰ তোমাৰ লগত কথা আছে। তেন্তে তোমালোক যোৱা, মোৰ অলপ কাম আছে। ব'লা। ইয়ালৈ কিয় আহিছিলা আৰু থানালৈ কিয় গৈছিলা? যোৱাটো মোৰ প্ৰয়োজনীয় বুলি ভাবিছিলোঁ, গ'লো। মই তোমাৰ কাৰণে প্ৰয়োজনীয় নহয়? তোমাৰ কাৰণে যোৱাটো প্ৰয়োজনীয় আছিল। মোৰ খাতিৰত নে ৰেখাৰ প্ৰতি বুকুত দৰতে ভৰি পৰি? ফালতু কথা কিছুমানেৰে মোক অতিষ্ঠ নকৰিবা। এই ঘৰখনৰ সৈতে মোৰ এটা সম্পৰ্ক স্থাপন হৈছে আৰু এতিয়া বিপদত সহায় কৰাটো মোৰ কৰ্তব্য। যি কৰিব লগা আছে মই কৰিলোহেঁতেন। প্ৰীতি কি কৰিলে ভাল কি কৰিলে বেয়া সেইটো মই ভালকৈ জানো। তুমি নিশ্চয় ঘৰলৈ যাবা। আৰু তুমি থানালৈ যাব লাগিব, মোক মাক নিবলৈ পঠাইছিল। তেওঁ বোধ কৰোঁ ইতিমধ্যে ওলাই গ'ল। মই যাম তোমাৰ লগত। ব'লা। ও
দেউতার মুখখন মই চাই থাকিব নোৱাৰা হৈছো। ময়ো যে তার ওচৰলে যাবলৈকে সাহস করা নাই। যিটো মানুহৰ দিনে ৰাতিয়ে গালি খাই ডাঙৰ হলো, সেই মানুহজনে কিবা উদাস হৈ চাই থাকে, না কোনো গালি না কোনো কমপ্লেইন, অসহ্য। মা, দেউতাই যদি মোক বেয়া ব্যৱহাৰ কৰে মোৰ কিন্তু খং উঠিব। তই নহ'লে এটা কাম কৰ, তই অকণমান বাহিৰতে থাক, মই আগতে লগ কৰি লওঁ। ঠিক আছে। আপুনি? মই এখেতৰ পত্নী। কেবল সত্য থকার বাবে আমি আমার ঘরখনত অকলশরিয়া হলো? নহয়, আমি অকলশরিয়া নহয়, দীপ উভতি আহিছে। দীপেন ঘরলৈ আহিছে। আবেলির রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট, মাখনেরে ভরা নিমখিয়া সোৱাদ। আগবঢ়াইছে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। চাও বাইলু, মানুষের জীবনত কেতিয়াবা এনেকুৱা হয়। আর মহাত্মা গান্ধীও জানো জেল খোৱা নাছিল, গতিকে অলপ ধৈর্য ধর। নাকান্দিবাচোন তুমি, আপনার নিচিনা এজন মানুষের এনেকুৱা একটা দিন আহিব আমি সপনতো ভাবিব পৰা নাছিলো। এলা, এক প্রকার ভালেই হয়েছে বুঝছা, গোটেই দুনিয়াখনে দেখুন দুর্নীতি আর ভ্রষ্টাচারে ভরি পড়েছে। সত্য থাকার দেখুন কোনো উপায় নাইকিয়া হল। মোর দরে যিকিটা মানুষ দুর্নীতি নকরাক আছে সিহতেও দুর্নীতির ঢৌত হাবু ডাবু খাইহে আছে, আর এতিয়া সিহতকো বাঁচি বিচারি আনি জেলত ভরাই থা হলে ভাল আছিল। আপনার অবিহনে কেনেকে আছো, কেনেকে দিন কটাইছো, আপুনি নিশ্চয় বুঝি পাইছে। আজি মোক জেললৈ চালান দিব, কারণ মই অপরাধী। মোৰ অপরাধটো কি জানানে? মই ঘুষ খোৱা নাছিলো। সকলে জানে সেয়া কারবার ষড়যন্ত্র, যিজন মানুষে
ওরেটো জীবন কারো ওসরত এটা নয়া পয়সা নুখুজিলে যার জীবনত অভাবর অন্ত নহল তেও খোঁজ খাব তোমালোককো বহুত অভাবত রাখিলো নহয় নাই নাই তোমালোকেও নিজের আশা আকাঙ্ক্ষাক এইবোরক ভেটালি রাখবলগা হল ইচ্ছা করলে গুয়াহাটিত একটা ডাঙর ঘর ভাল ভাল গাড়ি আর মন পছন্দ অনুসরি খাদ্যও মই যোগান ধরব পারিলোহেতেন কিন্তু এইবোৰ মই কৰিব পৰা নাছিলোঁ আৰু তাৰ প্ৰতিফল কেনেকে পালো দেখিলা মই সেইবোৰ একো নাজানো মই মাত্ৰ জানো সত্যৰ সদায় জয় ৰজা হৰিশ্চন্দ্ৰ সত্যৰ পৰীক্ষা দিওঁতে কিমান কষ্ট পাইছিল আপুনি জানো নাজানে কিন্তু সত্যৰেতো জয় হৈছিল হরিশ্চন্দ্রময় যদি কেতিয়াবা এই লকআপৰ পৰা ওলাব পাৰো তেতিয়া মানুহবোৰে কি কব জানা হৌ আছোৱা দাগি অপৰাধীৰ ঘৈণীয়েক হৈজনী দাগি অপৰাধীৰ জীয়েক মরি যাই ভাল আছে নাই নাই তেনেকুয়া কথা আপনি নকব ভগবানে ভগবানে আপনার জানে আপনি জেলত থাকিব নালাগে নহয় যিমান ডাঙর উকিল লাগে আমি লম আপনি ওলাব কিন্তু আপনি এনেকৈ ভাগি নপরিব আমি কেনেকৈ থাকিম কম অনামিকা তুমি এটা কথা মন কৰিছানে কেৱল সত্যত থকাৰ বাবে আমি আমাৰ ঘৰখনত অকলশৰীয়া হলো নহয় আমি অকলশৰীয়া নহয় দীপ উভতি আহিছে দীপেন ঘৰলৈ আহিছে আপুনি তাক গালি গালাজ নিদিব দেই ৰশ্মিক মই ভাল পাওঁ এৰা ধৰা বুজাবুজি বুজাবুজি এৰা ধৰা আন্তৰিকতা এইবিলাকতো সকলো সম্পৰ্কতেই থাকে এটা চাকৰিৰ কাৰণে বাঢ়ি অহা আন্তৰিকতা সেই সম্পৰ্কৰ স্থায়িত্ব নিস্বাৰ্থ হৈ থাকে জানো আপুনি কিছুমান কথা বুজা আৰু মানি লোৱাটো দৰকাৰ মই মোৰ কক্ষপথত অটল তাৰমানে এতিয়া মই কি এইখন ঘৰৰ পৰা ওলাই যাব লাগে তাতেই বোধ কৰোঁ সকলোৰে মংগল ইয়াৰ ইয়াৰ শহুৰেকৰ কাৰণেই দেউতাৰ এই অৱস্থা হৈছে অলপ মনে মনে থাকচোন সি নিজে আহিছে মই গৈছিলোঁ তয়ো গৈছিলি কিন্তু নোৱাৰিলোঁ এতিয়া বাবা বল দেউতাক তো অহাৰ কথা মই ক'লো নহয় আহ নিজে কৰা ভুলটো বুজি যদি আহিছে তেন্তে ভালেই কিন্তু ইয়াক লৈ তাৰ শহুৰেকে বাহ দিব বিচৰা নাইতো ৰচোন দাদাজনো তাৰ পিতৃ নহয় সি দাদাৰ অৱস্থাটো দেখি দুখ পাইছে সেইকাৰণেই আহিছে ভাল হ'লেতো ভালেই কিন্তু যদি ছাল খেলিব বিচাৰিছে নহয় এই মাকক চিনি পাই যাবি মনে মনে থাকছো তুমি মোক এটা কথা স্পষ্টকৈ কোৱা তুমি মোক জেলৰ পৰা বাহিৰ কৰিবৰ কাৰণে দেৱানন্দ কাকতিৰ সহায় লৈছা দেউতা মই আপোনাক আগতেই কৈছোঁ আপুনি কেৱল নিজৰ কথাটোৱেই সঁচা বুলি ভাবি থকাটো ভুল
আপুনি বাহিৰলৈ আহক, আহক যাওক। আপোনালোকৰ যি কথা পাতিবলৈ আছে সোনকালে পাতক, মই ছাৰক কৈ মেলিহে এখেতক বাহিৰলৈ আনিছোঁ, মোক বেয়া নাপাব। বহুত বহুত ধন্যবাদ। ঠিক আছে, মই আপোনাক কৈছিলোঁ নহয় আমাৰ দ্বীপ উভতি আহিছে। উভতি আহিছে মানে? মই যিকোনো প্ৰকাৰে আপোনাক ইয়াৰ পৰা উদ্ধাৰ কৰিম দেউতা। মোক উদ্ধাৰ কৰিবলৈ তই তোৰ সোণালী সপোনবোৰ বাদ দি আহিছ? যিমান টকা পইচা খৰচ কৰিব লাগে কৰিম, যিমান ডাঙৰ উকিল লগাব লাগে লগাম। মই জানো আপোনাক কোনোবাই ফচাইছে। কোনে? সেই কথা তই নিশ্চয় জানো। সেইটো পুলিচেহে ইনভেষ্টিগেশ্যন কৰিব দেউতা। দেৱানন্দ কাকতি আৰু ৰাজখোৱা, এই নিকৃষ্ট কামটো সিহঁত দুটাই কৰিছে। সিহঁতৰ বাহিৰে এই কাম কোনেও কৰিব নোৱাৰে। ৰ'বচোন, আপুনি কিয় তেনেকৈ কথাবোৰ কৈছে? কম, হাজাৰবাৰ কম। তুমি নাজানা সিহঁত কিমান স্বাৰ্থপৰ। নিজৰ স্বাৰ্থৰ বাবে সিহঁত বহুত তললৈ যাব পাৰে। তোমাৰ হাতত কোনো প্ৰমাণ নথকাকৈ তেওঁলোকৰ কথা তেনেদৰে ভবাটো উচিত হোৱা নাই। প্ৰমাণ? দেৱানন্দ কাকতিৰ স্বাৰ্থ হ'ল মোৰ তাত থকা ফাইলটো পাছ কৰা, যিটো ফাইলত কোটি টকাৰ কেলেংকাৰী আছে। আৰু ৰাজখোৱাৰ স্বাৰ্থ হ'ল মোৰ চকীখন, যিখন পালে সি দুৰ্নীতিৰ বেহা মেলিব পাৰিব, বহুত ওপৰলৈ যাব পাৰিব। কিন্তু সেইবিলাক কথা সঁচা হোৱা হ'লে তেখেতে আপোনাক বচাবলৈ এনেকৈ চেষ্টা কৰি নাথাকিলেহেঁতেন। কোনে মোক বচাবলৈ চেষ্টা কৰিছে? ৰ'বচোন, ইমান অধৈৰ্য নহ'ব। নহয়, তুমি অলপ ৰ'বা। ৰাজখোৱা নে দেৱানন্দ কাকতি, কোনে মোক বচাবলৈ চেষ্টা কৰিছে? সিহঁতে মোক বচাবলৈ চেষ্টা কৰিছে, মোক সন্মুখৰ পৰা আক্ৰমণ কৰিব নোৱাৰি পিছফালৰ পৰা আক্ৰমণ কৰিছে। দেউতা, আপুনি সদায় কেৱল নিজৰ কথাটোৱে শুদ্ধ বুলি ভাবে। কি? তাৰমানে মই কোৱা কথাবোৰ মিছা? যিজন দেৱানন্দ কাকতিক আপুনি গালি পাৰি আছে, সেইজনে আপোনাক বচাবলৈ বহুত চেষ্টা কৰি আছে। অসম্ভৱ, সেইটো হ'ব নোৱাৰে। ইয়াত নিশ্চয় কিবা এটা গণ্ডগোল আছে। মই যদি মিছা কৈছোঁ আপুনি মাক সোধক, মাক তেখেতে কি কৈছে? কি? মই মাত্ৰ এটা কথাই জানো, আপুনি নিৰ্দোষী। কোনো অপৰাধ নকৰাকৈ আপুনি জেলত থাকিব সেইটো আমি সহ্য কৰিব নোৱাৰোঁ। নহয়, তুমি মোক এটা কথা স্পষ্টকৈ কোৱা, তুমি মোক জেলৰ পৰা বাহিৰ কৰিবৰ কাৰণে দেৱানন্দ কাকতিৰ সহায় লৈছা? মই কোনো সহায় লোৱা নাই, কিন্তু তেখেতে আপুনি নিৰ্দোষী বুলি নিজেই স্বীকাৰ কৰিছে। আচ্ছা, আৰু লকআপৰ পৰা উলিয়াই নিবলৈ ইয়াক পঠিয়াইছে? নহয়, তুমি ভুল কৰিছা অনামিকা। ইহঁতবোৰ বৰ বিষাক্ত, তুমি মই ভবাতকৈ বহুত বেছি। সাপ হৈ খুন্দি বেজ হৈ জাৰিবলৈ আহিছে। আচ্ছা, তই যে কলি মোক ইয়াৰ পৰা উলিয়াই নিবৰ বাবে ডাঙৰ উকিল যিমান টকা লাগে খৰচ কৰিবি বুলি, টকা ক'ত পাবি? নে তোৰ সেই ভাবি শহুৰেৰে দিবি? দেউতা, মই আপোনাক আগতেই কৈছোঁ, আপুনি কেৱল নিজৰ কথাটোৱে সঁচা বুলি ভাবি থকাটো ভুল। ৰ'বা, সেইকাৰণে তোমাৰ ইমানকৈ থানাত থাকিব মন গৈছে নেকি? প্ৰীতি, প্লিজ, মা ঘৰত নাই। আহিলে কি হ'ল, ভিতৰলৈ যাবলৈ মন যোৱা নাই নেকি? কিবা অসুবিধা থাকিলে নাহিলে, নামাতিলে আৰু সহায় নকৰিলে কোনেও বেয়া নাপায়। আহা, ৰেখা, ৰেখা, চাচোন মোৰ কিবা এটা হৈছে। মা, মা!
আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই আনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।